Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir Classes. যোৱা ক্লাছত আমি আৰম্ভ কৰিছিলো যে মোচনিনে প্ল্যান। চতুৰ্থ অধ্যায়ৰ আমি কি কৰিছিলো পজিশন ভেক্টৰ আৰু ডিসপ্লেসমেন্ট ভেক্টৰ অৱস্থান ভেক্টৰ আৰু সৰণ ভেক্টৰৰ বিষয়ে আলোচনা কৰিছিলো। এতিয়া আমি আলোচনা কৰিম টাইপস অফ ভেক্টৰ। টাইপস অফ ভেক্টৰ ভেক্টৰৰ কি আছে বহুত টাইপস আছে সেই টাইপ বিলাক তোমালোকে জানিব লাগিব যদি তোমালোকে ভেক্টৰৰ টাইপ বিলাক গম নপোৱা তেতিয়ালে কি হ'ব পৰীক্ষাত আহিলে তোমালোকে লিখিব নোৱাৰিবা হয় আৰু মই একদম ইজি প্ৰসেছত কেইটামান টাইপ বহুত আছে টাইপ তাৰে ভিতৰত কেইটামান টাইপ তোমালোকক মই বুজাই দিম এতিয়া তোমালোকে চাব লাগিব এক নম্বৰ ধৰাচোন মই তোমালোকক বুজাম ইকুৱেল ভেক্টৰ ইকুৱেল ভেক্টৰ তাৰ পিছত তোমালোকক মই বুজাম আনইকুৱেল ভেক্টৰ ঠিক আছে প্ৰথমতে এই দুটা বুজাই লওঁ তাৰ পিছত আৰু আহিব 4 নম্বৰ 5 নম্বৰ এনেকুৱা কৈ আহিব এতিয়া তোমালোকে চাবাচোন মই ইকুৱেল ভেক্টৰটো তোমালোকক এতিয়া বুজাম ইয়াতে ইকুৱেল ভেক্টৰ এক নম্বৰটো এই ওয়ার্ডটো ইকুৱেল সালে তোমালোকে গম পাব লাগিব কি এটো কি ভেক্টৰ হয় এতিয়া তোমালোকে চাবা ইকুৱেল ভেক্টৰ হ'ব লাগিলে ইয়াৰ কি আছে ম্যাগনিটিউড আৰু কি ডাইৰেকশন কি হ'ব লাগিব সেম যিবিলাক ভেক্টৰৰ হয় যিবিলাক ভেক্টৰ কোয়ান্টিটিজৰ কি আছে ম্যাগনিটিউড আৰু কি আছে ডাইৰেকশনটো কি আছে সেম হেবিলাক কি বুলি কোৱা ইকুৱেল ভেক্টৰ বুলি কোৱা হয় এটো চোৱা তোমালোকে এনেকৈ দিলো এইটো এনেকৈ দিলো এইটো এনেকৈ দিলো হয় 4 মিটাৰ পাৰ সেকেন্ড 4 মিটাৰ পাৰ সেকেন্ড এইটো a to b আৰু p to q হয় ডাইৰেকশন ধৰাজন তোমালোকে ইষ্টলৈ আছে ইষ্ট কি হৈছে 4 মিটাৰ পাৰ সেকেন্ড এইটো ভেক্টৰৰ কি 4 কি 4 টো হৈছে ইয়াৰ 4 হৈছে ইয়াৰ কি ভ্যালু বা ম্যাগনিটিউড ইয়াৰ কি আছে 4 টো কি হৈছে ভ্যালু বা ম্যাগনিটিউড আৰু ডাইৰেকশনটো কি হৈছে ইষ্টলৈ হৈছে দুইটা ডাইৰেকশন তেতিয়ালে এইটো কি হৈ যাব এইটো হ'ব তোমালোকৰ ইকুৱেল ভেক্টৰ ইকুৱেল ভেক্টৰ সিম্পল দুইটা বস্তু সমান হ'ব লাগিব এটা ডাইৰেকশন হ'ব লাগিব যদি এইটো ভেক্টৰৰ ডাইৰেকশনটো যদি এনেকুৱা হৈছে এইটোৰ কি হ'ব লাগিব এনেকুৱা হ'ব লাগিব সেম হ'ব লাগিব সাপোজ এৰ পৰা এনেকৈ বি লৈ আহিল এইটো পি ৰ পৰা কিউ লৈ আহিল ঠিক আছে ডাইৰেকশনটো চেঞ্জ ডাইৰেকশনটো এটা সাইডত হ'ব লাগিব যদি এইটো আছে ধৰাচোন 10 মিটাৰ পাৰ সেকেন্ড 10 মিটাৰ পাৰ সেকেন্ড হয় এইটো যদি এনেকুৱা কৈছে সাউথ বা নৰ্থ বা ওয়েস্ট এনেকুৱা কৈ আছে তেতিয়ালে কি হ'ব এইটোক আমি কি বুলি কম ইকুৱেল ভেক্টৰ বুলি কম সো ডাইৰেকশনটো ইফালে এটা ডাইৰেকশনত আহিছে ম্যাগনিটিউড কি আছে দুইৰে 10 10 এইটো কি হ'ব ইকুৱেল ভেক্টৰ তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া এইটো আমাৰ ইকুৱেল ভেক্টৰৰ কামটো কি হৈ গ'ল কমপ্লিট হৈ গ'ল তাৰ পিছত আমি চাম আনইকুৱেল ভেক্টৰ আনইকুৱেল এইটো তোমালোকে বুজি পালে যদি তোমালোকে এইটো বুজি পাইছা তেতিয়ালে আনইকুৱেল ভেক্টৰটো বুজি পাত কোনো তোমালোকৰ অসুবিধা নহব কিয় নহয় কাৰণ তোমালোক পঢ়াইছে Chisty Sir ঠিক আছে Chisty Sir পঢ়াইছে এতিয়া তোমালোকে চাবা ইয়াতে আমি তোমালোকক এতিয়া কি কৰিম মই তোমালোকক আনইকুৱেল ভেক্টৰৰ কথা বুজাম ইকুৱেল ভেক্টৰ এহিনি মুছি দিয়া নাই এহিনি তোমালোকে চাবা আনইকুৱেল ভেক্টৰৰ ক্ষেত্ৰত এইটো চাই লোৱাচোন তোমালোকে 4 মিটাৰ পাৰ সেকেন্ড বা 6 মিটাৰ পাৰ সেকেন্ড এৰ পৰা বি লৈ গৈছে ঠিক আছে তাৰ পিছত এইটো এনেকৈ দিব পাৰা তোমালোকে ওপৰৰ ফালেও দিব পাৰা তলৰ ফালেও দিব পাৰা 4 মিটাৰ পাৰ সেকেন্ড এটো পি কিউ হেতু ভেক্টৰে উলিয়াই আনিছো আমি এটো চ এটো ডাইৰেকশনটো আছে ইফালৰ পৰা ইয়াৰ পৰা ইয়ালৈকে আছে ম্যাগনিটিউড এইটোৰো আছে কি
4 আছে ম্যাগনিটিউড মান ভ্যালু লেন্থ ঠিক আছে কিমান আছে 4 এইটো 4 ম্যাগনিটিউড আছে বা ভ্যালু দুটাৰে ভ্যালু কি আছে ম্যাগনিটিউডটো সেম আছে ম্যাগনিটিউড সেম 4 আছে AB আৰু AB ভেক্টৰ and PQ ভেক্টৰৰ but ডাইৰেকশন তো চোৱাচোন তোমালোকে ডিফারেন্ট আছে এইটো কি আনইকুৱেল ভেক্টৰ এইটো হৈছে আনইকুৱেল ভেক্টৰ ইকুৱেল ভেক্টৰটো তোমালোকে গম পাইছা ডাইৰেকশন আৰু কি ম্যাগনিটিউড সেম ইকুৱেল ভেক্টৰ ইয়াতে কি আছে ম্যাগনিটিউডটো আমাৰ ঠিকই আছে কিন্তু ডাইৰেকশনটো কি হৈ গৈছে আমাৰ বেলেগ ডাইৰেকশন হৈ গৈছে তেতিয়ালে এইটো কি হ'ব আনইকুৱেল ভেক্টৰ ঠিক আছে তোমালোকে এইটো লিখি লোৱা তাৰ পিছত আমি কি কৰিম প্যাৰালেল ভেক্টৰটো চাম তাৰ পিছত এন্টি প্যাৰালেল এইটো চাম ঠিক আছে এইটো এতিয়া মুছি দিলো ঠিক আছে এইটো এন্টি এতিয়া চাবা 3 নম্বৰটো আমি চাও এতিয়া কি আছে প্যাৰালেল ভেক্টৰ প্যাৰালেল ভেক্টৰ ক্ষেত্ৰত তোমালোকে চাব লাগিব এইটো চোৱা এইটো AB PQ ইহত কি প্যাৰালেল ভেক্টৰ আৰু ইহতৰ মাজৰ এংগল কিমান সদায় 0 ডিগ্ৰী প্যাৰালেল হ'ব লাগিব এইটো এনেকৈ প্যাৰালেল হ'ব লাগিব যদি এইটো এনেকৈ হয় এইটো কি হ'ব লাগিব এনে হ'ব লাগিব AB আৰু PQ এইটো কি হৈছে প্যাৰালেল ভেক্টৰ নেক্সট এন্টি প্যাৰালেলটো চোৱাচোন এইটো উল্টা তাৰ মানে এইটো ইফালে গৈছে এইটো ইফালে আহিছে উল্টা এইটো হল এন্টি প্যাৰালেল ভেক্টৰ আৰু ইয়াৰ মাজৰ এংগল কিমান গম পাইছা 180 ডিগ্ৰী এইটো থিটা মাজৰ এংগল কিমান 180 ডিগ্ৰী এইটো হৈছে এন্টি প্যাৰালেল ভেক্টৰ তাৰ পিছত আৰু আমি 5 নম্বৰ এটা চাও দিয়াচোন নিগেটিভ ভেক্টৰটো চাই লও নিগেটিভ বৰ্ততে তোমালোকে গম পাইছা নিগেটিভ বস্তুটো ঠিক আছে এতিয়া 5 নম্বৰটো আমি চাও নিগেটিভ ভেক্টৰ নিগেটিভ ভেক্টৰটোৰ ক্ষেত্ৰত তোমালোকে চাবাচোন এনেকৈ এইটো এনেকৈ গৈছে AB এইটো A ভেক্টৰ বুলি ধৰা ঠিক আছে আৰু এইটো উল্টা হ'ব এইটো B ভেক্টৰ এইটো নিগেটিভ ভেক্টৰ তাৰ মানে এতিয়া আমি কি লিখিব পাৰো A ভেক্টৰ বা এইটো আমি কি লিখিম এতিয়া B ভেক্টৰ - A ভেক্টৰ এইটো হৈছে কি নিগেটিভ ভেক্টৰ বুজি পাইছা তোমালোকে একদম ইজি 6 নম্বৰটো আমি চাও দিয়াচোন 6 নম্বৰটো আছে ইউনিট ভেক্টৰ বা ভেক্টৰ যিয়ে কোৱা তোমালোকে ইউনিট ভেক্টৰ এইটো তোমালোকে গমে পাবা 6 নম্বৰটো এনেকৈ চাও ইউনিট ভেক্টৰ হয় ইয়াৰ এনেকৈ আমি লিখো ইয়াক ক্যাপেৰে কি কৰা যায় ইয়াৰ ক্যাপ ব্যৱহাৰ কৰো আমি ক্যাপ মানে এইটো ব্যৱহাৰ কৰো ইউনিট ভেক্টৰৰ ক্ষেত্ৰত ইয়াক এনেদৰে আমি কি কৰো ৰিপ্ৰেজেন্ট কৰো এইটো A ভেক্টৰ mod of A ভেক্টৰ এইটো হৈছে আমাৰ
ইউনিট ভেক্টৰ তাক কি বুলি কয় একক ভেক্টৰ বুলি কোৱা হয় ঠিক আছে তাৰ পিছত আৰু কি আছে আমাৰ আৰু এটা আছে মডুলাছ ভেক্টৰ এইটো কই মডুলাছ ভেক্টৰ এইকেইটা তোমালোকে জানিব লাগিব বস্তুকেইটা অলপ মানে ইয়াৰ ওপৰত কি থাকিব লাগিব তোমালোকৰ নলেজ অলপ থাকিব লাগিব এন্টি প্যাৰালেল প্যাৰালেল ইকুৱেল আনইকুৱেল নেগেটিভ ভেক্টৰ ইউনিট ভেক্টৰ মডুলাছ ভেক্টৰ এইবিলাকৰ ওপৰত নলেজ অলপ তোমালোকৰ থাকিব লাগিব এটা 7 নম্বৰটো চাবাচোন 7 নম্বৰটো মডুলাছ তোমালোকে নামটোৰে গম পাবা মডুলাছ মানে কি ই কি কৰে ভেক্টৰটোৰ লেন্থ বা ম্যাগনিটিউডৰ কি কৰে মানটো দিয়ে এইটো মডুলাছ ভেক্টৰটো আমি এনেদৰে লিখিব পাৰো এইটো মডুলাছ ম্যাগনিটিউড দিয়ে ঠিক আছে তাৰ পিছত আৰু এটা আছে তোমালোকৰ চোৱা ফ্ৰী ভেক্টৰ ফ্ৰী ভেক্টৰ আছে ফ্ৰী ভেক্টৰটোৰ ক্ষেত্ৰত কেনেকুৱা 8 নম্বৰটো ইয়াতে দিছো দিয়াচোন ফ্ৰী ভেক্টৰটোৰ ক্ষেত্ৰত ইয়াৰ কি ইনিশিয়াল পইণ্ট যেটো আছে ষ্টাৰ্টিং পইণ্ট ইনিশিয়াল পইণ্টটো নাথাকে ইনিশিয়াল পইণ্টটো কি ইয়াৰ নাথাকে ইনিশিয়াল পইণ্টটো নাথাকে কি কৰে মুভ কৰি থাকে প্লেনৰ ওপৰত এইটো কি হৈছে তোমালোকৰ ফ্ৰী ভেক্টৰ ইয়াৰ আমি গুৰিটো বিচাৰি নাপাওঁ ঠিক আছে আৰু তাৰ পিছত আছে আৰু কিবা কিবি আৰু বহুত কেইটা আছে কোলিনিয়াৰ ভেক্টৰ এটা আছে কোলিনিয়াৰ ভেক্টৰৰ ক্ষেত্ৰত তাৰ মানে এনেকুৱা কোলিনিয়াৰ ভেক্টৰ এইটো এনেকৈ গৈছে এইটো এনেকৈ গৈছে এটাৰ পিছত এটা গৈ আছে বা প্যাৰালেল লাইনত গৈ আছে এনেকুৱা বিভিন্ন ধৰণৰ ভেক্টৰ আছে ইমান তোমালোকে ডিপত যাব নালাগে ডিপলি তোমালোকে ইমান তোমাৰ ভিতৰত সোমাব নালাগে তোমালোকে যিখিনি দিয়া গৈছে তোমালোকে সেইখিনিৰ ওপৰতে চাবা একেটা চালে তোমালোকৰ হৈ যাব পৰীক্ষাতে একেটাই আহিব ইয়াৰ ওপৰতে আহিব ইউনিট ভেক্টৰটো আহিব পাৰে নেগেটিভ ভেক্টৰ আহিব পাৰে এন্টি প্যাৰালেল আহিব পাৰে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা কেইটা দিলো আজি আমি নাম্বাৰ 1 ৰ পৰা নাম্বাৰ 8 লৈ বুজালো ঠিক আছে নিশ্চয় তোমালোকে বুজি পাইছা তোমালোকে ভিডিওটো চাবা ৰহাই ভিডিওটো চাবা তেতিয়ালে তোমালোকৰ গোটেইখিনি কি হৈ যাব ক্লিয়াৰ হৈ যাব হা তোমালোকৰ কি কৰিবা গম পাইছা নে ভিডিও বিলাকত লাইক দিবা তেতিয়াহে ভাল লাগিব তোমালোকে লাইক নিদিলে আৰু অলপ মোৰ বেয়া লাগে তোমালোকে বুজি নোপোৱা বুলি ভাবো মই বুজি পালে কমেন্ট এটা দিলে ভাল লাগে স্যাৰ বুজি পাইছো তেনেকুৱা যদি কিবা অসুবিধা পাইছা মই নিজকে আকৌ ইমপ্ৰুভ কৰিবৰ চেষ্টা কৰিম মইহে ভাবি আছো মই ইজিকৈ পঢ়াই আছো বা মই বুজালে তোমালোকে বুজিব তোমালোকৰ ফালৰ পৰা যদি কমেন্ট আহে তেতিয়া মোৰ ভাল লাগিব মই চেষ্টা কৰিম হয় আমাৰ গুৰু শিষ্যৰ সম্পৰ্ক তোমালোক মোৰ শিষ্য মই তোমালোকৰ গুৰু হয় তোমালোকে মোক ক'ব পাৰিবা বলে স্যাৰ এইখিনি বস্তু বুজি পোৱা নাই কিবা টপিক বুজি পোৱা নাই হেইটোৰ ওপৰত যদি তোমালোকে কমেন্ট কৰি কোৱা তেতিয়ালে মই হেইটো টপিকৰ ওপৰত আকৌ বুজাব পাৰিম যদি তোমালোকক ইয়াৰ উপৰিও যদি আৰু ভেক্টৰৰ বিষয়ে তোমালোকক লাগে ইয়াৰে টাইপছ অফ ভেক্টৰছৰ তেতিয়ালে আৰু যদি কিবা ভেক্টৰ লাগে তেতিয়ালে হেইখিনি ক'লে তোমালোকে কমেন্ট কৰি ক'লে মই তোমালোক ক'ব পাৰিম আৰু তোমালোকে মোক ভিডিওত কমেন্ট নকৰা তোমালোকে মোৰ WhatsApp নম্বৰটো লৈ তাতে কমেন্ট কৰি আছা ভিডিওত কমেন্ট কৰিবা তেতিয়া বেলেগেও গম পাব ঠিক আছে তেতিয়ালে আজি এইখিনি কৈ কি কৰিলো ক্লাছটো সামৰণি মাৰিলো